ঠিকনা সলনি হ'ব প্ৰফুল্ল মহন্তৰ। দিশপুৰত ক'ত থাকিব অখিল গগৈ? দিশপুৰতে থাকিবনে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা? নতুন চৰকাৰ গঠন হ'ল, সলনি হ'ল ন পুৰণি দিশপুৰীয়াসকলৰ ঠিকনা। ঠিকনা সলনি হ'ব প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তৰো। এম এল এ হোষ্টেলত থকা প্ৰফুল্ল মহন্তৰ বাসগৃহ খালী কৰিবৰ বাবে চৰকাৰৰ পৰা জাননী দিয়া হৈছে। এম এল এ হোষ্টেলৰ তিনিটা বাসগৃহৰে মহন্তৰ কোৱাৰ্টাৰ। মুখ্যমন্ত্ৰী হৈ থকা দিনৰে পৰা এই স্থানত আছে প্ৰফুল্ল মহন্ত। 35টা বছৰ পাৰ হ'ল এই স্থানতে। এই বাসগৃহ কেৱল এজন বিধায়কৰ কোৱাৰ্টাৰ নহয়, অসমৰ ৰাজনীতি উত্থান পতনৰ বহু সময়ৰ সাক্ষী এই প্ৰফুল্ল কুমাৰ মহন্তৰ বাসগৃহ। ইউনিভাৰ্চিটিৰ হোষ্টেলৰ পৰা আহি ইয়াতে প্ৰৱেশ কৰিছিল প্ৰফুল্ল মহন্তই। পূৰ্বে আন কেইবাটাও কোৱাৰ্টাৰ সংলগ্ন কৰা হৈছিল এই চৌহদত, কিন্তু পৰৱৰ্তী সময়ত তিনিটা কোৱাৰ্টাৰ এটা চৌহদ হৈ পৰিছিল মহন্তৰ ঠিকনা। অসমৰ ৰাজনীতিৰ আৱাহবা নিয়ন্ত্ৰণ হৈছিল এই চৌহদৰ পৰা, কিন্তু এইবাৰ মহন্ত বিধায়ক নহয়, গতিকে বিধায়ক কলনীত থকা বাসগৃহ এৰিব লাগিব প্ৰফুল্ল মহন্তই। অৱশ্যে প্ৰাক্তন মুখ্যমন্ত্ৰী হিচাপে মহন্তই মিনিষ্টাৰ কলনীত পাব এটা বাসগৃহ, কিন্তু বৰ্তমানলৈকে মহন্তই দখলত থকা বাসগৃহ এৰি দিয়া নাই। প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক মিনিষ্টাৰ কলনীত কোৱাৰ্টাৰ আবণ্টন। পূৰ্বে সোণোৱালৰ প্ৰেছ উপদেষ্টা হিচাপে থকা ঋষিকেশ গোস্বামীৰ কোৱাৰ্টাৰটো আবণ্টন দিয়া হৈছে সোণোৱালক। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা থাকিব মিনিষ্টাৰ কলনীত থকা পূৰ্বৰ কোৱাৰ্টাৰতে। অৱশ্যে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ আৰু প্ৰাক্তন মন্ত্ৰী ৰিহন দৈমাৰীৰ কোৱাৰ্টাৰ দুটা সংলগ্ন কৰা হ'ব মুখ্যমন্ত্ৰীৰ চৰকাৰী বাসগৃহৰ চৌহদত। অখিল গগৈক দিয়া হৈছে প্ৰাক্তন বিধায়ক উৎপল দত্তৰ কোৱাৰ্টাৰ। নতুনকৈ জয়যুক্ত হৈ অহা শিৱসাগৰৰ বিধায়ক অখিল গগৈ বিধায়ক আৱাসৰ কোনটো কোঠাত থাকিব তাক লৈ এক চৰ্চা চলি আছিল, কিন্তু আমাৰ হাতত পৰা তথ্য অনুসৰি মোৰ পিছফালে থকা প্ৰাক্তন বিধায়ক উৎপল দত্তৰ এই বাসগৃহটোৱে অখিল গগৈ হ'ব নতুন ঠিকনা। বৃন্দাবন গোস্বামীৰ কোৱাৰ্টাৰ দিয়া হৈছে সুমন হৰিপ্ৰিয়াক। বিজয়ী হৈ অহা পূৰ্বৰ বিধায়ক মন্ত্ৰীসকলে আগৰ কোৱাৰ্টাৰতে থাকিব। অজন্তানুগক আবণ্টন দিয়া হৈছে এটা নতুন কোৱাৰ্টাৰ। প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ বাসগৃহৰ সমীপতে থাকিব অজন্তানেওক। অনিত প্ৰতিম বৰুৱাৰ ৰিপৰ্ট, DA News Plus।